হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ মোৰ ইউটিউব চেনেল ঋতুমণি পাললৈ স্বাগতম জনালোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে কোনো ব্লগ নহয়, একো নহয়, তো সেইটো গম পাইছে, থাম্বনেইলটো দেখা পায়। আজি এটা মষ্ট ইম্পৰ্টেণ্ট বস্তু আনবক্সিং কৰিম আৰু ৰিভিউ কৰিম কেনেকুৱা হয়, আৰু সেইটো হ'ল ড্ৰাই ক্লথ ষ্টেণ্ড। কাৰণ আমাৰ সকলোৰে ড্ৰাই ক্লথ ষ্টেণ্ডটো খুব প্ৰয়োজন, যিবোৰ ঘৰত আপোনাৰ স্পেচ নাই, যিবোৰ ঘৰ আমাৰ নিচিনা, মানে ধৰক আমাৰ কি হয়, মানে বৰষুণ পৰিলে খুব প্ৰব্লেম হয়। কাৰণ চাদৰ ওপৰত বৰষুণ পৰিলে আমি কাপোৰ শুকাই দিব নোৱাৰোঁ, আৰু ঘৰতো মানে গোটেইখিনি ঠাইত আপুনি কাপোৰ শুকাই দিব নোৱাৰে ৰছী বান্ধি বান্ধি। কোনোবা এটা মানুহ আহিলে অলপ লাজ পোৱা যায়, দেখাত বেয়া দেখে, হয়নে নহয়, ৰুমবোৰৰ হয়। চ' সেইবাবে ড্ৰাই ক্লথ ষ্টেণ্ডটো খুব ইম্পৰ্টেণ্ট। তো এইটোৰে আজি ৰিভিউ কৰিব ওলাইছোঁ। ফ্লিপকাৰ্টৰ পৰা মই অৰ্ডাৰ দিছোঁ। ব্লগ আমি চাওঁ ভিডিঅ'টো কেনেকুৱা হয়। আৰু এইখনে হৈছে, চাওক, এইখন মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছোঁ। বক্সটো আছে ইয়াতে। চ' দেৰি নকৰি ব্লগ এইটো আনবক্সিং কৰোঁ এতিয়া আমি। এইটো চাওক, ইয়াতে আপোনালোকৰ সম্পূৰ্ণ ছেটটো দিছে। ইয়াতে গোটেই বস্তুবোৰ আছে সম্পূৰ্ণ। আৰু এনেকুৱা ৰড দিছে আপোনাৰ, এনেকুৱা ৰড, এইটো চাওক। আৰু এইটো হ'ল আপোনাৰ কাপোৰ থোৱা বস্তুবোৰ, য'ত এনেকুৱা ছেট আছে। বহুত কেইডাল আছে, যিবিলাক লাগে, যিমানখিনি আছে। আৰু এইটো আছে আপোনাৰ, আৰু ইয়াতে গোটেই ডিটেইলছ দিয়া আছে। আপুনি কেনেকৈ ফিটিং কৰিব, কি কৰিব, গোটেইখিনি ইয়াতে লিখা আছে। ষ্টেপ ৱাইজ দিয়া আছে। এইটো 1, 2, 3, 4 এনেকুৱা যিমানখিনি ষ্টেপ আছে গোটেইবোৰ দিয়া আছে। ইয়াতে এইটো চাই ফিট কৰিব পাৰে গোটেইখিনি। আৰু এইটো 3টা টায়াৰ, 1, 2, 3, আৰু এইবিলাকো আছে। আৰু এইটো ইয়াতে চকা লগোৱা আছে। এইটো মুভ কৰা যায়, আপুনি য'তে ত'তে মুভ কৰিব পাৰে। চ' আহক আমি চাওঁ এইটো ফিটিং কৰে কেনেকুৱা হয় ফিটিং কৰাৰ পিছত। আৰু ইয়াতে স্ক্ৰু দিয়া আছে কেইডালমান। চ' স্ক্ৰু দ্বাৰা আমি ফিটিং কৰিব লাগিব বস্তুবোৰ ভালদৰে। ক'ত স্ক্ৰু ফিট হয় তাতে লগাব লাগিব। চ' চাওঁ, এতিয়া মই ফিটিং কৰিব ট্ৰাই কৰোঁ। এইটো চাই ফিটিং কৰিম মই। আৰু এই ৰডবোৰ ষ্টিলৰ হয়, সম্পূৰ্ণ ষ্টিল, বহুত ভাল মেটেৰিয়েল দিছে। আৰু এই যে কমলা কালাৰৰ যোনটো দেখিছে, এইটো হ'ল প্লাষ্টিকৰ। চ' সেইটো প্লাষ্টিকৰ আৰু ৰডটো ষ্টিলৰ। আৰু মেটেৰিয়েলটো বহুত ভাল, হাৰ্ড হয়। প্লাষ্টিকটো আপোনাৰ হাৰ্ড হয় বহুত। চ' এইবাৰ মই ষ্টিলবোৰ ক'ত কেনেকৈ লগাব লাগে
তো সেইটো কাগজখন চাই চাই লগাম আৰু বলক ফিটিং কৰোঁ। ইয়াতে স্ক্ৰুবোৰ এনেকৈ লগাব, স্ক্ৰুড্ৰাইভাৰৰ সহায়ত লগাব বস্তুবোৰ, তেতিয়াহে টাইট হ'ব। আৰু এইটো চব ফিটিং হোৱাৰ পিছত আপোনালোকক মই ফাইনেল লুকটো দেখাই দিওঁ। এইটো চব ফাইনেল লুক, এইটো চব পূৰা একদম গোটেইখিনি দেখা পাইছে হয়তো। আৰু ইয়াতে আপোনাৰ আৰু এইটো চাওক, এইটো আপোনাৰ কাগজত লেখা আছে যে ফৰ ইউজ হামাৰ ফৰ পাৰফেক্ট ফিটিং। আপোনাৰ অলপ ঢিলা হ'ব পাৰে, ফিটিংবোৰ লুজ হ'ব পাৰে মানে, তো তাৰ বাবে হামাৰ ইউজ কৰিব। ময়ো ইউজ কৰিছোঁ, এইটো হামাৰ লৈছোঁ, অলপ কৰে লাহে লাহেকৈ কৰি দিলে হৈ যাব। আৰু এইটো হ'ল ফাইনেল লুক। আৰু ইয়াতে এতিয়া মই কাপোৰ ৰাখি দেখাম। একচুৱেলি এইটো আপোনাৰ ড্ৰাই ক্লথ বৰষুণৰ দিনতো ৰাখিব পাৰে, কিন্তু মই এইটো ইউজ কৰিম আলনা হিচাপে। তো আপোনালোকক মই কাপোৰ ৰাখি দেখাম, কিমানখিনি কাপোৰ থাকিব পাৰে ইয়াতে। চ' বলক ফাইনেল লুকটো দেখাওঁ আমি। আৰু ইয়াতে আৰু এটা বস্তু দেখাব, এইটো যে এনেকুৱা আছে ন, এইটো কিন্তু আপুনি মুভেবলো কৰিব পাৰে মানে এইটো অলপমান ফিটিং আফটাৰ ফিটিং মানে এইটো অলপ
আফটাৰ ফিটিং মানে আফটাৰ ফিটিং এইটো আপুনি ফল্ড কৰিও ৰাখিব পাৰে, মানে যদি আপোনাৰ নালাগে তেতিয়াহ'লে আপুনি এনেকৈ ফল্ড কৰি থৈ দিব পাৰে যাতে স্পেচ কম হয়, আৰু এনেকৈ অলপমান ঠেলি দিলে এইটো এনেকুৱা খুলি যায় বস্তুটো। তো এইটো বহুত মানে হেল্পফুল ছিষ্টেম, জগা কম হৈ যায়, আপোনাৰ যেতিয়া নালাগে তেতিয়া ফল্ড কৰিও থ'ব পাৰে। তো এইটোৱে আৰু এইপিনে চাওক, এইটোৰ ফাইনেল লুক। মই এইটো মোৰ কাপোৰবোৰ সজাই ৰাখিছোঁ, ফাইনেল লুকটো চাওক। আৰু যিহেতু মই আপোনালোকক ইয়াৰ আগতে কৈছোঁ যে এইটো মই মোৰ মানে ৰুমত আলনা হিচাপে ব্যৱহাৰ কৰিবলৈ আনিছোঁ। চ' এইটোৱে চাওক, বহুত ধুনীয়াকৈ আছে। আৰু ৱেইটো লয়, এইটো মই ইমানখিনি ৰাখিছোঁ, কিন্তু এইটোৰ কমপ্লিট ৱেইট 20 kg ল'ব। ইয়াতে লেখা আছে কমপ্লিট ৱেইট আপোনাৰ 20 kg লয়। চ' এইখিনিয়ে মানে ইউজফুল, ৰেগুলাৰ ইউজৰ কাৰণে বহুত ভাল হয়, আপুনি ইউজ কৰিব পাৰে। আপোনালোকক আৰু এটা কথা কওঁ, এইটো মই ৰেটটো এতিয়ালৈকে কোৱা নাই আপোনালোকক। তো ইয়াৰ ৰেটটো হৈছে, মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছোঁ, তো ৰেটটো মই পাইছোঁ এইটো 1399, মানে 1400 টকাত টোটেল। আপোনাৰ ডিছকাউণ্ট আছিল, ডিছকাউণ্টত পাইছোঁ। তো আপোনালোকে, মই লিংকটো ডিছক্ৰিপশ্যন লিংকত দি দিম, ইয়াৰে লিংকটো আপোনালোকে চাব পাৰে। আৰু যদি ভাল লাগে, ইউজফুল হয় আপোনালোকৰ যদি ভাবে, তো ল'ব পাৰে ইয়াতে। চ' আৰু এটা কথা, এইটো আপুনি অকল নিজৰ কাৰণে নহয়, কোনোবাক যদি গিফ্ট দিব লাগে বা কিবা কৰিব লাগে, তো সেইটোও কৰিব পাৰে। আপোনাৰ 1500 টকাৰ ভিতৰত ধুনীয়া গিফ্ট হিচাপে হয়, আৰু এইটো ইউজফুল হয় বহুত। ছোৱালী মানুহবিলাকৰ কাৰণেতো এইটো বহুত ইম্পৰ্টেণ্টেই হয়, আৰু মানে কেনেকৈ কাপোৰবোৰ এৰেঞ্জ কৰিব, কি কৰিব, ক'ত শুকা দিব, সেইবাবে এইটো আপোনালোকে ল'ব পাৰে। ভিডিঅ'টো ইমানতে আছিল। যদি ভাল লাগিছে আৰু ইউজফুল হৈছে আপোনালোকৰ কাৰণে, তো এটা লাইক কমেণ্ট কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু শ্বেয়াৰো কৰি দিব।